নমস্কার, পোনপ্রথমতে আপনাদের আটাইকে সুপ্রভাত। সন্মানীয় উপাচার্য মহোদয়, সন্মানীয় আমার পঞ্জীয়ক মহোদয়, ডিন একাডেমিক স্যার, ডিন স্টাডি সেন্টার স্যার, ডাইরেক্টর শিকা, বিশ্ববিদ্যালয়ের বিভিন্ন বিষয়ববীয়া সকল, শিক্ষক সকল আৰু সহকর্মী সকল, লগতে আমার যিসকল গবেষক ছাত্র ছাত্রী আছে তেওঁলোক আৰু যিসকল সুধীবৃন্দ আজি এই অনুষ্ঠানটোত উপস্থিত আছে, আপনার আটাইকে আমার ফলৰ পৰা মানে আমার যে পদ্মনাথ গোহাঁই বৰুৱা স্কুল অফ হিউম্যানিটিজ তার সেই স্কুলখনৰ তৰফৰ পৰা আপনার আটাইকে সুপ্রভাত। ইতিমধ্যে আপনার জানাবলৈ পাই সুখী হৈছো যে আজি 15 নৱেম্বৰ আৰু আজি এই দিনটোত আমি পণ্ডিত প্ৰবৰ বাণীকান্ত কাকতিদেৱৰ সোঁৱৰণত আমি যোৱা 4 বছৰ ধৰি এটা মেমৰিয়েল লেকচাৰ আমি অনুষ্ঠান অনুষ্ঠিত কৰি আনি আহিছো। আজিৰ এই অনুষ্ঠানটোত মেমৰিয়েল লেকচাৰ দিবৰ কাৰণে আমি আমন্ত্ৰণ কৰি আনিছিলো প্ৰফেচাৰ পুনা মহন্ত ছাৰক। গতিকে ছাৰ নমস্কাৰ, আপুনি উপস্থিত আছে আমাৰ এই অনুষ্ঠানটোত। লগতে এইটো মই কবলৈ পাই সুখী হৈছো যে ইতিমধ্যে আমি যোৱা 3টা বছৰত আমি 3টা মেমৰিয়েল লেকচাৰ আজি দিনটোতে আমি অনুষ্ঠিত কৰিছিলোঁ। মই এটা চমুকৈ আভাস দিব বিচাৰিছো। প্ৰথম যিটো আমাৰ বাণীকান্ত কাকতি মেমৰিয়েল লেকচাৰ হৈছিলে সেইটো অনুষ্ঠিত কৰা হৈছিলে 2017 চনৰ 15 নৱেম্বৰ তাৰিখে, আৰু সেই অনুষ্ঠানটোত অধ্যাপক ৰঞ্জিত কুমাৰ দেৱগোস্বামী ছাৰে পেৰাডাইম শিফ্ট ইন ইণ্টেলেকচুৱেল হিষ্ট্ৰী এণ্ড বাণীকান্ত কাকতি শীৰ্ষক যিটো তেওঁ যিটো স্মাৰক বক্তৃতা দিছিলে সেইটো অনুষ্ঠিত কৰা হৈছিলে আমাৰ কটন কলেজৰ চুদমাৰ্চন হলত। দ্বিতীয় যিটো বাণীকান্ত কাকতি মেমৰিয়েল লেকচাৰ হৈছিলে সেইটো একেটা দিনতে কৰিছিলোঁ আমি 2018 চনত, আৰু সেই স্মাৰক বক্তৃতাটো আমি অনুষ্ঠিত কৰিছিলোঁ নেটফি অডিটৰিয়াম গুৱাহাটীত, আৰু সেইটো সেই বক্তৃতাটো দিছিলে ডক্টৰ জৈমিনী ভাগৱতী ছাৰ, তেখেত ফৰ্মাৰ ইণ্ডিয়ান হাই কমিশ্যনাৰ টু ইউনাইটেড কিংডম, আৰু তেতিয়া তেওঁ রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়ার চেয়ার প্রফেসর হয়ে আসলে। তৃতীয়টো যোৱা বছৰ আমি তৃতীয়টো মেমৰিয়েল লেকচাৰ আমি কৰিছিলোঁ, আমি একে ধৰণে আমি নেটফি অডিটৰিয়ামতেই কৰিছিলোঁ, আৰু সেই তৃতীয় বাণীকান্ত কাকতি স্মাৰক বক্তৃতাটো দিছিলে ডক্টৰ কৰবী ডেকা হাজৰিকা বাইদেৱে, আৰু তেখেতৰ বক্তৃতাৰ শিৰোনামা আছিলে বাণীকান্ত কাকতিৰ ৰচনাৰ নান্দনিক সৌন্দৰ্য এটি চমু বিশ্লেষণ। গতিকে আমি আজিৰ এই যিটো 4 নম্বৰ যিটো মেমৰিয়েল স্মাৰক বক্তৃতা হ'ব, এই বক্তৃতাটো প্ৰেৰণ কৰিব আমাৰ শ্ৰদ্ধাৰ পুনা মহন্ত ছাৰে। আৰু মই পুনা মহন্ত ছাৰৰ বিষয়ে কোৱাৰ আগতেই মই আমাৰ সন্মানীয় উপাচাৰ্য মহোদয়ক তেখেতৰ আদৰণি ভাষণটো দিয়াৰ কাৰণে অনুৰোধ জনালোঁ। ছাৰ হয় নমস্কাৰ, পোনপ্ৰথমতে মই আমাৰ পুনা মহন্ত ছাৰলৈকে মোৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ বিশ্ববিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল, বিশ্ববিদ্যালয়ৰ বিষয়বৰ্গ, আন আন কৰ্মচাৰীসকল, আমাৰ বিশ্ববিদ্যালয়ৰ কাৰ্যকৰী পৰিষদৰ সদস্যসকল, বিশ্ববিদ্যালয়ৰ আন আন নিমন্ত্ৰিত অতিথিসকল, আৰু আমাৰ বিভিন্ন অধ্যয়ন কেন্দ্ৰৰ সমন্বয়ক তথা ছাত্ৰ ছাত্ৰীসকল, মই আজি এই 15 নৱেম্বৰত বিশেষ দিনটোত আপোনালোকে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, অভিনন্দন জ্ঞাপন কৰিছোঁ। শ্ৰদ্ধেয় বাণীকান্ত কাকতিৰ সোঁৱৰণত এই বক্তৃতামালা আমাৰ বিশ্ববিদ্যালয়ে যোৱা 5 বছৰে অনুষ্ঠিত কৰি আহিছে, আৰু এইটো এই বক্তৃতামালাৰ 5ম বক্তৃতা। ইতিমধ্যে ডক্টৰ প্ৰসেনজিৎ দাসে এই বক্তৃতামালা আয়োজন কৰাৰ ইতিহাস চমুকৈ আপোনালোকৰ ওচৰত দাঙি ধৰিছে। বিভিন্ন সময়ত বাণীকান্ত কাকতি কৰ্ম আৰু আন আন সম্পৰ্কে, তেওঁৰ জীৱন সম্পৰ্কে এই বক্তৃতামালাত বিভিন্ন ধৰণে উল্লেখিত হৈ আহিছে। আমি কৃষ্ণকান্ত সন্দিকৈ ৰাষ্ট্ৰীয় ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা এই বক্তৃতামালাৰ আয়োজন কৰাৰ লগতে
অসমত বাণীকান্ত কাকতিৰ কৰ্মৰাজিৰ সঠিক মূল্যায়ন তথা অধ্যয়ন কৰাৰ কাৰণে আমাৰ যি উঠি অহা প্ৰজন্ম, এই উঠি অহা প্ৰজন্ম যাতে উদ্বোধিত হয়, আমাৰ যিবিলাক উদীয়মান গৱেষক, সেই গৱেষকসকলে যাতে বাণীকান্ত কাকতিৰ গৱেষণা আৰু অধ্যয়ন পিপাসু মনৰ দ্বাৰা অনুপ্ৰাণিত হয়, অসমীয়া সাহিত্য ভাষা সংস্কৃতিৰ অধ্যয়নত বাণীকান্ত কাকতিৰ যি অৱদান, সেই অৱদানৰ দ্বাৰা আমাৰ উঠি অহা প্ৰজন্ম তথা উদীয়মান যি গৱেষক তেওঁলোকে যাতে উদ্বুদ্ধ হয়, এই ধৰণৰ এটা প্ৰচেষ্টা হাতত ৰাখি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে আজি 4 বছৰ আগতে বিশ্ববিদ্যালয়ত এটা গৱেষণা প্ৰতিষ্ঠান প্ৰতিষ্ঠা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিলে। যাৰ নাম দিছিলে বাণীকান্ত কাকতি গৱেষণা প্ৰতিষ্ঠান, বাণীকান্ত কাকতি ৰিচাৰ্চ ইনষ্টিটিউট। আৰু এই গৱেষণা প্ৰতিষ্ঠানটো প্ৰতিষ্ঠা কৰি বিশ্ববিদ্যালয়ৰ দ্বাৰা পৰিচালিত সকলোবিলাক গৱেষণা কাৰ্য, বিভিন্ন ধৰণৰ প্ৰকল্প, বিভিন্ন ধৰণৰ অধ্যয়ন প্ৰকাশ, এই বিভিন্ন ধৰণৰ কাৰ্যকলাপ কৰাৰ কাৰণে অসমৰ ৰাইজৰ, অসমীয়া জাতিৰ প্ৰতি, ভাৰতবৰ্ষৰ সমূহ জনসাধাৰণৰ প্ৰতি এই গৱেষণা কেন্দ্ৰটো আমি উৎসৰ্গিত কৰিছোঁ। আৰু এই গৱেষণা কেন্দ্ৰৰ জৰিয়তে আমাৰ প্ৰচেষ্টা যে অকল বাণীকান্ত কাকতিৰ ৰচনাৱলীৰ এই মূল নহয়, ইয়াক কেন্দ্ৰ কৰি অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ যিবিলাক অধ্যয়ন, যিবিলাক গৱেষণা, এই গৱেষণা সম্পৰ্কে আৰু গভীৰ আৰু গভীৰতৰ অধ্যয়ন যাতে আৰু ভৱিষ্যতে হয়, আমাৰ অসমৰ যিবিলাক গৱেষক আছে, ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ যিবিলাক গৱেষক আছে, ভাষা সংস্কৃতি সাহিত্যৰ গৱেষক, তেখেতসকলৰ মাজত বাণীকান্ত কাকতিৰ কৰ্মৰাজিক যাতে পৰিচয় কৰি দিব পাৰোঁ, অসমীয়া ভাষা সংস্কৃতিৰ যি চহকী ইতিহাস, সেই ইতিহাস যি বাণীকান্ত কাকতি দাঙি ধৰিছিলে, সেই বস্তুখিনি যাতে আমি আগবঢ়াই লৈ যাব পাৰোঁ, এই ধৰণৰ প্ৰচেষ্টা হাতত লৈ আমি গৱেষণা প্ৰতিষ্ঠানটো কেন্দ্ৰটোৰ কাম আগবঢ়াইছোঁ। আৰু এই বক্তৃতামালা হৈছে এই গৱেষণা কেন্দ্ৰৰ অন্যতম এটা প্ৰচেষ্টা। আমি যোৱা 8 মাহ ধৰি পেলাই গোটেই পৃথিৱীত, অসমত আৰু ভাৰতবৰ্ষত যি কোভিড মহামাৰীয়ে এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছিলে, সেই অভাৱনীয় পৰিস্থিতিৰ সৃষ্টিৰ ফলত আমি সকলোৱে জানো যে আমাৰ বিশ্ববিদ্যালয়, মহাবিদ্যালয়, বিদ্যালয় বা অন্যান্য অধ্যয়ন কেন্দ্ৰসমূহত যি এটা পৰিস্থিতি বিৰাজমান কৰিছে, যাৰ ফলত আমাৰ বিভিন্ন ধৰণৰ কাৰ্যকলাপত যথেষ্ট জুতি পৰি আহিছে। কিন্তু এই বাধা জুতি নেওচি আমাৰ যি বিশ্ববিদ্যালয়ৰ কাম কাজ, সেই কাম কাজ আমি বিভিন্ন ধৰণৰ পদ্ধতিৰে চলাই নিয়াৰ আমি এটা প্ৰচেষ্টা হাতত লৈছিলোঁ। আৰু আপোনালোকে সকলোৱে জানে যে পৃথিৱীৰ বিভিন্ন জাতিৰ বিভিন্ন ধৰণৰ গৱেষক বা ছাত্ৰ ছাত্ৰী বা শিক্ষক শিক্ষয়িত্ৰী বা ৰাইজৰ লগতে, অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন ৰাইজৰ লগতে আমিও এই যে প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি এই ধৰণৰ কাৰ্যকলাপ আমি আগবঢ়াই লোৱাৰ চেষ্টা কৰি আহিছোঁ। আৰু এই ধৰণে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে যোৱা 8 মাহ ধৰি আমাৰ যিখিনি শৈক্ষিক কাৰ্যকলাপ আছে, এইখিনি আমি প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি পেলাই কাম কাজ আগবঢ়াই লৈ যোৱাৰ চেষ্টা কৰিছোঁ। আৰু সেই পৰিণতি হিচাপে আজি যি বক্তৃতামালা, সেই বক্তৃতামালাও আমি প্ৰযুক্তি ব্যৱহাৰ কৰি জুম প্লেটফৰ্মৰ দ্বাৰা আয়োজিত কৰিছোঁ। আমি ভাবোঁ যে পৰিৱৰ্তিত পৰিস্থিতিত, আজি যে বিশেষ পৰিস্থিতিত, যদিও আমাৰ ইচ্ছা আছিলে যে এই বক্তৃতামালা আমি বিশ্ববিদ্যালয় চৌহদত আমি আয়োজন কৰিম, কিন্তু নোৱাৰিলোঁ বিশেষ পৰিস্থিতিৰ ক্ষেত্ৰত। কাৰণ এতিয়াও বিভিন্ন ধৰণৰ প্ৰত্যক্ষ যিবিলাক সভা সমিতি অনুষ্ঠিত কৰাত কিছু বাধা বিঘিনি আছে, আৰু সেয়েহে আমি এই পৰম্পৰাগতটো ৰাখি বাণীকান্ত কাকতিৰ যিটো বক্তৃতামালা আমি আয়োজন কৰোঁ, সেইটো আমি জটি পৰিব দিয়া নাই। আৰু আমি প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি হ'লে বক্তৃতামালা আয়োজন কৰিছোঁ। আমি আমাৰ বিশ্ববিদ্যালয়ৰ ফালৰ পৰা মই আনুষ্ঠানিকভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমাৰ শ্ৰদ্ধেয় পুনা মহন্ত ছাৰলৈকে। তেখেতে আমাৰ আমন্ত্ৰণ গ্ৰহণ কৰি আজি এই বক্তৃতা প্ৰদান কৰাৰ কাৰণে তেখেতে সন্মত হৈছে। আশা ৰাখিছোঁ আজিৰ এই বক্তৃতানুষ্ঠান দ্বাৰা আমি সকলোৱে উপকৃত হ'ম। আৰু পুনা মহন্ত ছাৰৰ যি গৱেষণা
বা তেখেতৰ যি অধ্যয়ন, সেই অধ্যয়ন ফলত তেখেতে যি বক্তৃতা দাঙি ধৰিব তাৰ দ্বাৰা আমি সকলোৱে উপকৃত হ'ব। আৰু আমাৰ যিখিনি শিক্ষক শিক্ষয়িত্ৰী গৱেষক তেওঁলোকে তেখেতৰ বক্তৃতাৰে অনুপ্ৰাণিত হ'ব, এইখিনি আশা ৰাখিছোঁ। পুনৰবাৰ মই বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা পুনামহন্ত ছাৰলৈকে আৰু সমূহ শ্ৰোতালৈকে মোৰ আদৰণি জনাই মোৰ আদৰণি ভাষণ সমাপ্ত কৰিছোঁ। ধন্যবাদ। ধন্যবাদ সন্মানীয় উপাচাৰ্য মহোদয়। এইখিনিতে পুনাম মহন্ত ছাৰৰ বিষয়ে দুআষাৰ নকলে নহব। আমি স্মাৰক বক্তৃতালৈ যোৱাৰ আগতে আমি মহন্ত ছাৰৰ বিষয়ে দুআষাৰ মই ক'বলৈ বিচাৰিম। মহন্ত ছাৰে সুদীৰ্ঘ 38 বছৰ অথবা তাতকৈ বেছি বছৰ তেওঁ শিক্ষকতাৰ লগত জড়িত হৈ আছে। তেওঁ একচুৱেলি নিজৰ কৰ্মজীৱন আৰম্ভ কৰিছিলে 1967 চনত শিৱসাগৰ কলেজত, আৰু তাৰপিছত তেখেতে অৱসৰ গ্ৰহণ কৰিছিলে ডিব্ৰুগড় বিশ্ববিদ্যালয় 2005 চনত। তেওঁ সেই সময়ৰ ইংৰাজী বিভাগৰ হেড হৈ আছিলে। আৰু তেওঁক নতুনকৈ আমাৰ চিনাকি দিয়াৰ প্ৰয়োজন নাই। অসমৰ এজন অতি বিজ্ঞ লোকৰ ভিতৰত আমাৰ মহন্ত ছাৰৰ নামটো আমি ল'ব লাগিব, যি এতিয়াও সক্ৰিয় হৈ আছে আমাৰ বিভিন্ন দিশৰ, বিভিন্ন সাহিত্য সংস্কৃতিৰ বিভিন্ন দিশৰ ওপৰত তেওঁৰ গৱেষণা ইতিমধ্যে কৰি আছে। আৰু তেওঁ ইতিমধ্যে বহুকেইখন পেপাৰ, বহুকেইটা আৰ্টিকল আৰু বহুকেইখন কিতাপ লিখিছে। এইখিনিতে মই জনাবলৈ পাই সুখী যে তেওঁ 25খনৰো অধিক গ্ৰন্থ তেওঁ লিখিছে, আৰু তাৰ ভিতৰত কেইখনমান অতি উল্লেখনীয় গ্ৰন্থ হৈছে ৱেষ্টাৰ্ণ ইনফ্লুৱেঞ্চ অন মডাৰ্ণ এছামিজ ড্ৰামা, নাটক আৰু নাট্যকাৰ, কৃষ্ণকান্ত সন্দিকৈ এ বিব্লিঅ'গ্ৰাফী, ট্ৰেজেডি অসমীয়া নাটকত শ্বেক্সপিয়াৰ আৰু অনন্য, বাংলা সাহিত্যৰ ইতিহাস, ৰূপান্তৰৰ শিল্পী জ্যোতিপ্ৰসাদ, নাটকৰ ৰংৰূপ, নাটকৰ কথা, নিৰ্বাচিত আধুনিক অসমীয়া নাটক যিখন সাহিত্য একাডেমীয়ে 2014 চনত প্ৰকাশ কৰিছে, দ্য প্লেজ অফ শংকৰদেৱ নিউ পাৰ্চপেক্টিভছ, শংকৰদেৱৰ নাট ভাওনা, শংকৰদেৱ আৰু এখন কিতাপ তেওঁ কৰিছিল 2019 চনত শংকৰদেৱ বুলি সাহিত্য একাডেমীয়ে প্ৰকাশ কৰিছে। আটাইতকৈ ডাঙৰ কথা হ'ল ছাৰৰ এখন কিতাপ আছে যিখন হৈছে আমি সাহিত্যৰ ছাত্ৰ ছাত্ৰীসকলে আমি অতি জানো, সেইখন হৈছে ফাৰ্ডিনেণ্ড ডি ছ'চিয়ৰৰ এ কোৰ্ছ ইন জেনেৰেল লিংগুইষ্টিক্স, এখন যুগান্তকাৰী কিতাপ। আৰু সেই কিতাপখনৰ অসমীয়া ভাঙনি ছাৰে কৰিছে, তেওঁৰ আটাইতকৈ ডাঙৰ এচিভমেণ্ট বুলিয়েই মই ক'ম। গতিকে আজি এই স্মাৰক বক্তৃতাটো দিয়াৰ কাৰণে আমি পোনা মহন্ত ছাৰক আমাৰ মাজত আমি নথৈ আনন্দিত হৈছো। আজিৰ যিটো মেমৰিয়েল লেকচাৰ হ'ব তাৰ শিৰোনামা হৈছে ড্ৰামা, শংকৰদেৱ আৰু শ্বেক্সপিয়াৰ। ছাৰ আপোনাক মই আগবঢ়াই দিছো, আপুনি লেকচাৰটো দিব পাৰিব ছাৰ। ধন্যবাদ। কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ শ্ৰদ্ধেয় উপাচাৰ্য মহোদয়, শ্ৰদ্ধেয় পঞ্জীক মহোদয়, স্কুল অফ হিউমেনিটিজৰ দায়িত্বত থকা ডক্টৰ দাস আৰু বিশ্ববিদ্যালয়ৰ সমূহ অধ্যাপক অধ্যাপিকা, গৱেষক, ছাত্ৰ ছাত্ৰী, আৰু আজি এই অনুষ্ঠানত অংশগ্ৰহণ কৰোঁতে সকলোকে সম্ভাষণ জনাই, আদৰণি জনাই মই মোৰ ক'বলগীয়াখিনি ক'বলৈ আগবাঢ়িছোঁ। ইতিমধ্যে উপাচাৰ্য ডাঙৰীয়া আৰু প্ৰসেনজিতে আৰম্ভণি হিচাপে ব্যৱহাৰ কৰিছে, গতিকে মই এইটোকে কৈ ল'ব খুজিছোঁ
যে আজি নৱেম্বৰ 15 তাৰিখ আৰু এই দিনটো অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰত এটা স্মৰণীয় দিন। এইকাৰণে স্মৰণীয় যে আজি এই তাৰিখটোতেই অসমৰ তথা ভাৰতৰ বুলি ক'ব লাগিব এগৰাকী প্ৰসিদ্ধ পণ্ডিত গৱেষক অধ্যাপক ডক্টৰ বালিকাংগতি ডাঙৰীয়া এই দিনটোতে আজি এই দিনটোতে তেখেতে উপজিছিলে আৰু এই দিনটোতে তেখেতে ইহ সংসাৰ ত্যাগ কৰিছিলে। গতিকে এই দিনটোত এই দিনটোৰ স্মৰণত কৃষ্ণ মুক্ত বিশ্ববিদ্যালয়ে আদৰণীয় কাম কৰিছে আৰু ইতিমধ্যে ডক্টৰ বাণীকান্ত কাকতিৰ স্মাৰক বক্তৃতা ইতিমধ্যে চাৰিটা বক্তৃতা হৈ আহিছে আৰু সেইখিনি কথা ইতিমধ্যে উপায় ডাঙৰীয়াই কৈছে আৰু আজি এইটো 5 নম্বৰ বক্তৃতা। যে এই বক্তৃতা প্ৰদান কৰিবৰ কাৰণে আমাক নিমন্ত্ৰণ জনোৱাৰ কাৰণে আমি যথেষ্ট সন্মানিত অনুভৱ কৰিছোঁ কাৰণ মই ভাবোঁ যে বাণীকান্ত কাকতিৰ দৰে এগৰাকী প্ৰসিদ্ধ পণ্ডিত আৰু যিটো অনুষ্ঠানৰ লগত পণ্ডিত পৰ্ব কৃষ্ণকান্ত সঞ্জীৱ ডাঙৰীয়াৰ নাম জড়িত হৈ আছে তেনেকুৱা এটা বিষয়ত কথা ক'ব পৰা সামৰ্থ্য মোৰ আছেনে নাই সেইটো মই নিজে নাজানো কিন্তু যিহেতু আপোনাসকলে নিমন্ত্ৰণ কৰি আনিছে গতিকে দুআষাৰ ক'বলৈ আগবঢ়া হ'ল। ইতিমধ্যে ডক্টৰ দাসে জনাইছে যে আজি বক্তৃতাৰ বিষয় হ'ল শংকৰদেৱ আৰু শ্বেক্সপিয়াৰৰ নাটক। এতিয়া পুনতে হয়তো আপোনাসকলে এটা প্ৰশ্ন কৰিব পাৰে এটা কথা কৈ লওঁ যে ইতিমধ্যে এইটো কোৱা হৈছেই যে বৰ্তমান সময়ৰ পৰিপ্ৰেক্ষিতত আমি প্ৰযুক্তিবিদ্যাৰ ভিত্তিত আজি এই কথাখিনি মই ক'বলগীয়া হৈছে গতিকে আমি ইজনে সিজনে লগ পোৱাৰ যি সুযোগটো আমাৰ নাই কিন্তু সেইকাৰণে যিখিনি কথা মই ক'ব খুজিছোঁ সেই কথাখিনি অকল অকল আমাৰ যিটো ভিজুৱেল বা যিটো কথা শুনা আকৌ সেইটো ক্ষেত্ৰতে হ'ব ইয়াত কিন্তু ইজনে সিজনক দেখা শুনাৰ একো সুবিধা নাই সেইকাৰণে মোৰ কথাখিনি কাৰণ কেতিয়াবা বহুত কথা কি হয় আপোনাৰ যিটো মানুহৰ মুখামুখি যিটো সাক্ষাৎ বা কথা কোৱা যিটো মানুহ কথা কোৱাৰ যি ভংগী যি এক্সপ্ৰেশ্যন তাত বহুত কথা প্ৰকাশিত হয় গতিকে এনেকুৱা সীমাবদ্ধতাৰ বিষয়ত মই কথাখিনি ক'বলগীয়া হৈছে আৰু লগতে মোৰ এই জ্ঞানৰো যথেষ্ট সীমাবদ্ধতা আছে তথাপিতো মই কথা এই বিষয়ত কথা ক'বলৈ মই আগবাঢ়ি আহিছোঁ। বিষয়টো এইকাৰণে নিৰ্বাচিত কৰা হ'ল মোক ডক্টৰ দাসে কৈছিলে যে আপুনি সময়টো বেছ কম আপুনি এটা বিষয়বস্তু নিজেই বাছি ল'ব পাৰে মই ভাবিলোঁ যে যিহেতু সময় কম আৰু পৰিৱেশ পৰিস্থিতি এনেকুৱা গতিকে এনেকুৱা এটা বিষয় বাছি ল'ব লাগে যিটোৰ লগত দুয়োগৰাকী পণ্ডিতৰ সম্পৰ্ক আছে বিষয়ে দুয়োগৰাকী পণ্ডিতৰ স্মৰণত আমাৰ এটা প্ৰাসংগিকতা থাকিব গতিকে সেইকাৰণে এই বিষয়টো বাছি লোৱা হ'ল। তৃতীয়তে আমি ইতিমধ্যে লক্ষ্য কৰিছোঁ যে শংকৰদেৱৰ বিষয়ে আলোচনা কৰোঁতে কোনো কোনো আলোচকে কেতবোৰ মন্তব্য ইতিমধ্যে য'ত ত'ত লিখিছে য'ত ত'ত প্ৰকাশ কৰিছে সেই মন্তব্যখিনি কিমান সঁচা বা সেই মন্তব্যসমূহ আৱেগিক নেকি বা তাৰ কিবা বাস্তৱিক বা ঐতিহাসিক ভিত্তি আছে নেকি সেইটো আমি চোৱা যোগ্য। চমুতে ক'বলৈ হ'লে শ্বেক্সপিয়াৰ আৰু শংকৰদেৱ বা শংকৰদেৱ আৰু শ্বেক্সপিয়াৰ এই দুয়োগৰাকী বিশিষ্ট নাট্যকাৰৰ বিশিষ্ট কবি নাট্যকাৰৰ মাজত কিবা সাদৃশ্য আছে নেকি বা তেওঁলোকৰ মাজত যিবিলাক
অমিল আছে সেই অমিলবিলাক কি ধৰণৰ অমিল বা সেইবিলাক আমি ভালকৈ অধ্যয়ন নকৰাকৈ আমি কিছুমান ওপৰৰ পৰা কিছুমান মন্তব্য দিছোঁ নেকি সেইটোৱে আজি চাই পেলাই আপোনালোকৰ সকলোৰ আগত ব্যক্ত কৰাৰ মোৰ উদ্দেশ্য পুনৰ কওঁ যে গোটেই কথাখিনি কোৱাৰ আগতে মোৰ যি জ্ঞানৰ সীমাবদ্ধতা সেই কথাখিনি যেন আপোনালোকলে মনত ৰাখে নাট্যকাৰ হিচাপে আমি দুইজন নাট্যকাৰৰ বিষয়ে চাবলৈ হ'লে আমি পুনতে চাওঁ আহকচোন কি পটভূমিত কেনেকুৱা ধৰণৰ ঐতিহাসিক পশ্চাদভূমিত শংকৰদেৱে তেখেতৰ কাম কাজ কৰিবলগীয়া হ'ল যদি আমি বুৰঞ্জীৰ ফালে দৃষ্টি দি চাওঁ আমি তেতিয়া দেখিম যে শংকৰদেৱ আৰু শ্বেক্সপিয়াৰৰ মাজত প্ৰায় 100 বছৰৰ পাৰ্থক্য 100 বছৰৰ পাৰ্থক্য হ'লেও চিন্তা চৰ্চা সংস্কৃতি পৰম্পৰা ইত্যাদিৰ ক্ষেত্ৰত পাৰ্থক্য অতি ব্যাপক শংকৰদেৱে যিটো পৰিৱেশ জন্মগ্ৰহণ কৰিছিলে তেখেতৰ শৈশৱ আৰু কিশোৰৰ যি কাহিনী যদি আমি সেয়া চাওঁ আমি দেখিবলৈ পাম যে নাট্যকাৰ হিচাপে শংকৰদেৱ যি জাগৰণৰ সৃষ্টি কৰিলে বা ভাৰতীয় নাট্য সাহিত্যতেই পোনপ্ৰথম বাৰ কাৰণে যিবোৰ কাম কৰিলে সেইবোৰ কাম কৰিবৰ কাৰণে তেখেতৰ কিন্তু ঠিক তেখেতৰ আগে আগে তেখেতে যিটো পশ্চাদ পাইছিলে অৰ্থাৎ শংকৰদেৱৰ যুগৰ আগত বা উত্তৰ পূব ভাৰতত তেনেকুৱা কোনো চিন্তা চৰ্চা নাছিলে মাত্ৰ তেখেতে এটা বস্তুৱে পাইছিলে তেখেতে নিজেই কৈছে যে বংশানুক্ৰমে তেখেতে নৃত্য নাট্য চৰ্চাৰ এটা পৰিৱেশ পাইছিলে তেখেতে এঠাইত তেখেতৰ নিজৰ পিতৃৰ বিষয়ে কৈ পেলাই কৈছে যে মোৰ পিতৃ আছিলে গন্ধৰ্ব প্ৰধান গন্ধৰ্ব মানে হৈছে সংগীতজ্ঞ বা নৃত্য নাট আদি জনা এজন লোক তাৰমানে শংকৰদেৱে বংশৰ ফালৰ পৰা তেখেতৰ পিতৃ বা পিতৃ পিতামহৰ ফালৰ পৰা এটা পৰাৰ এটা পৰিৱেশ পাইছিলে কিন্তু সেইটো পৰিৱেশে অসমত সেই সময়ত কোনো ধৰণৰ নিয়মীয়া যাক আমি কওঁ ৰেগুলাৰ ড্ৰামা বা থিয়েটাৰ নাছিলে কিছুমান লোক নৃত্য বা লোক নাট্যধৰ্মী অনুষ্ঠান আছিলে যেনে ওজাপালি বা পুতলা নাচ কিন্তু কোনো ধৰণৰ নাট্য অনুষ্ঠান নাছিলে শংকৰদেৱে পোনপ্ৰথমজন কবি যি উত্তৰ পূবত অসমত পোনপ্ৰথম নাটকৰ সৃষ্টি কৰিলে পোনপ্ৰথম ভাওনাৰ সৃষ্টি কৰিলে অকল অসমতেই নহয় চাবলৈ গ'লে সেইটো বিষয়ে মই অলপ পিছলৈ আহিম যে শংকৰদেৱে যিটো কাম কৰিলে নৃত্য নাট্যৰ ক্ষেত্ৰত সেই কাম ঠিক সেই ধৰণৰ কাম আমি জনাত ভাৰতবৰ্ষৰ সেই সময়ত ভাৰতবৰ্ষৰ কোনো স্থানতেই হোৱা নাছিলে কি ধৰণৰ কাম সেই বিষয়ে আমি অলপ পিছতে আহি আছোঁ কিন্তু অন্য খাতি যদি আমি শ্বেক্সপিয়াৰৰ পশ্চাদভূমি চাওঁ আমি দেখিবলৈ পাম যে শ্বেক্সপিয়াৰ যিটো সময়ত জন্মগ্ৰহণ কৰিছিলে যিটো সময়ত ডাঙৰ দীঘল হৈছিলে সেই সময়ত ইতিমধ্যে ইংলেণ্ডত নাটক আৰু থিয়েটাৰত যথেষ্ট অগ্ৰগতি হৈছিলে শ্বেক্সপিয়াৰ আগতে লণ্ডনত নাটঘৰ নিৰ্মাণ কৰা হৈছিলে থিয়েটাৰ হাউচ নিৰ্মাণ কৰা হৈছিলে কিন্তু আমাৰ তেনেকৈ থিয়েটাৰ হাউচ বুলি কোনো বস্তু নাছিলে অসমত বা অসম কামৰূপত থিয়েটাৰ হাউচ বা ভাওনাঘৰ বা নাটঘৰ বুলি কোনো বস্তু নাছিলে সেইটো আমি জানো যে য'তে সুবিধা হয় ত'তেই লোক নৃত্য নাট্যসমূহ পৰিৱেশিত কৰা হৈছিল পিছত শংকৰদেৱে যি নামঘৰ স্থাপন কৰিলে সেই নামঘৰতেই পোনপ্ৰথম ভাওনা কৰা হৈছিলে কিন্তু
শেক্সপিয়ার ক্ষেত্রে আমি দেখবলে পাও যে শেক্সপিয়ার যেতিয়া স্কুলিয়া ছাত্র আসিল আপনাকলে বহুতে জানে যে তেওঁ গ্রামার স্কুলত পড়েছিল। গ্রামার স্কুল মানে আজিকালি আমার হাই স্কুলের নিচিনা, কিন্তু সেই সময় সেই গ্রামার স্কুল বিলাকত গ্রিক আর লেটিনের শিক্ষা যথেষ্ট দিয়া হয়েছিল। আর গ্রিক আর লেটিনের শিক্ষা দিবর কারণে কিছু ব্যবস্থা করা হয়েছিল, কিছু কৌশল গ্রহণ করা হয়েছিল। সেইবিলাকৰ ভিতৰত এটা কৌশল আছিলে যে গ্ৰীক বা লেটিন অর্থাৎ রোমান, গ্ৰীক বা রোমান নাটকৰ আবৃত্তি বা সেই নাটক পারফর্ম কৰি সেই নাটকৰ পৰিৱেশনৰ যোগেদি ছাত্রসকলক গ্ৰীক লেটিন ভাষা শিকিওৱা। গতিকে আমি কব পাৰোঁ যে গ্ৰামাৰ স্কুলত পঢ়ি থাকোঁতেই, হাই স্কুলত পঢ়ি থাকোঁতেই শেক্সপিয়াৰে গ্ৰীক ৰোমান নাটকৰ লগত এক ধৰণৰ পৰিস্থিতি পাইছিল। দ্বিতীয়তে যেতিয়া শেক্সপিয়াৰ লণ্ডনলৈ গুচি আহে, তেওঁ গ্ৰামাৰ স্কুলৰ তেওঁ হাইস্কুলীয়া শিক্ষা সাং কৰি লৈ লণ্ডনলৈ গুচি আহে আৰু লণ্ডনত তেওঁ যথেষ্ট নাট পৰিৱেশৰ যথেষ্ট তেওঁ নাট পৰিৱেশনৰ যথেষ্ট তেওঁ সেইবোৰ দেখাৰ তেওঁ যথেষ্ট সুবিধা পায়। যে সেই সময়ত লণ্ডনত কি হৈছিলে, কিছুমান ট্ৰেভেলিং প্লেয়াৰ্ছ গোটেই ইংলেণ্ডতে আছিলে, কিন্তু বিশেষকৈ লণ্ডনত, সেই সময়ত লণ্ডনেই একমাত্ৰ ডাঙৰ নগৰ বা মহানগৰ আছিলে। সেই সময়ত আমি জানিবলৈ পোৱা মতে লণ্ডনৰ জনসংখ্যা 280,000 আছিলে সেই সময়ত, শেক্সপিয়াৰৰ সময়ত। গতিকে শেক্সপিয়াৰ লণ্ডনলৈ আহি তেওঁ নাট পৰিৱেশনৰ বা নাটকৰ বিষয়ে শিকাৰ যথেষ্ট ফেভাৰেবল কণ্ডিশ্যন পালে। সেই সময়ত ট্ৰেভেলিং যিবোৰ ট্ৰেভেলিং এক্টৰ্ছ, ট্ৰেভেলিং প্লেয়াৰ্ছ, তেওঁলোকে লণ্ডনত আহি পেলাই নাটক কৰিছিলেহি আৰু সেই নাটকবোৰ শেক্সপিয়াৰে চাই পেলাই বৰ আমোদ পাইছিলে। কাৰণ যিহেতু সৰুৰে পৰাই শেক্সপিয়াৰ নাটকৰ প্ৰতি এক ধৰণৰ, তেখেতৰ সৰুৰ পৰাই এক ধৰণৰ দুৰ্বলতা আছিলে। আৰু তৃতীয়তে ডাঙৰ কথা হৈছে যে শেক্সপিয়াৰৰ দেউতাক, তেওঁৰ পিতৃ আছিলে এজন বেইলিফ। বেইলিফ মানে এজন সৰু শাসক, স্থানীয় শাসক, যি সেই সময়ত যদি ধৰক যদি সেই সময়ত শেক্সপিয়াৰৰ জন্ম উপজা ঠাই, উপজা গাঁৱত যদি কোনোবাই নাটক কৰিবলৈ বিচাৰিছিলে, তেতিয়াহ'লে সেই নাটক কৰিবৰ কাৰণে নাট্য দলসমূহে শেক্সপিয়াৰৰ পিতৃৰ অনুমতি ল'বলগীয়া হৈছিলে। অৰ্থাৎ তেতিয়াৰ পৰা শেক্সপিয়াৰে নাটকৰ লগত এক ধৰণৰ সংস্পৰ্শলৈ আহিছিলে। গতিকে এইবিলাকৰ পৰা আমি দেখা যাওঁ যে শেক্সপিয়াৰ আৰু শংকৰদেৱৰ মাজত পটভূমি আৰু পৰম্পৰাৰ ফালৰ পৰা যথেষ্ট পাৰ্থক্য আছে। যি সময়ত শংকৰদেৱে যথেষ্ট সীমাবদ্ধতাৰ মাজত কাম কৰিবলগীয়া হৈছিলে, সেই সময়ত শেক্সপিয়াৰে যথেষ্ট মুক্ত অৱস্থাত কাম কৰাৰ সুবিধা পাইছিলে। যেতিয়া শংকৰদেৱে নাট ৰচনা কৰিবলৈ লয়, এইখিনিতে এটা কথা ক'ব লাগিব যে শংকৰদেৱে পৰিস্থিতিত নাট ৰচনা কৰিবলৈ লৈছিল। এতিয়া শংকৰদেৱ আৰু শেক্সপিয়াৰ দুয়োজনৰ ক্ষেত্ৰত পৰিস্থিতি সম্পূৰ্ণ বেলেগ। কাৰণ শেক্সপিয়াৰ দিনত নাটক থিয়েটাৰ আছিলে সম্পূৰ্ণ প্ৰফেচনেল। শংকৰদেৱৰ ক্ষেত্ৰত মই কৈছোঁৱেই যে সেই সময়ত অসম কামৰূপত নাটক তেনেকৈ নাছিলেই যাক আমি নাটক বুলি ক'ব পাৰোঁ। এতিয়া গতিকে প্ৰশ্ন হৈছে কি পৰিস্থিতিত, কি পৰিৱেশত যিটো বস্তু সেই সময়ত নাছিলেই শংকৰদেৱে নাট ৰচনা কৰিবলগীয়া হৈছিল। এই বিষয়ে ক'বলৈ হ'লে বহুত দীঘলীয়া হ'ব। থ্ৰুৱতে এইটোৱে ক'ব পাৰি যে আপোনালোকে জানে যে শংকৰদেৱে পুৰাণসমূহ পঢ়ি পেলাই, বিশেষকৈ ভাগৱত পুৰাণ পঢ়ি পেলাই তেখেতে কৃষ্ণৰ বিষয়ে, কৃষ্ণ সংস্কৃতিৰ বিষয়ে তেখেতে ভক্তসকলৰ সন্মুখত ভাষণ প্ৰদান কৰিছিলে, বাণী প্ৰদান কৰিছিলে। আৰু সেইসকলে, ভক্তসকলে সেইকাৰণে তেখেতলোকক অনুৰোধ কৰিলে যে আপুনিতো আমাক ইতিমধ্যে যথেষ্ট কথা ক'লে, বৈকুণ্ঠৰ কথা ক'লে, যে এতিয়া আমি আপোনাক অনুৰোধ কৰিছোঁ যে আমাক সেই সাতখন সপ্ত বৈকুণ্ঠৰ জীৱন্ত পথাকেই দেখুৱাব লাগে, যাতে আমি গম পাওঁ যে কেনেকৈ সেই পৰম ব্ৰহ্ম ভগৱান বিষ্ণুৱে সেই বৈকুণ্ঠত বিচৰণ কৰিছিলে।
তেতিয়া শঙ্করদেবে বৈকুণ্ঠৰ পথ আগিছিলে আৰু তাৰ পিছত বৈকুণ্ঠ পথ সেইটো সপ্ত বৈকুণ্ঠ পথ আহিছিলে আৰু এই বৈকুণ্ঠ সপ্ত বৈকুণ্ঠ পথ পটভূমিত থৈ তেখেতে এখন নাটক কৰিছিলে। এটা মই নাটক বুলি কৈছোঁ কিন্তু আচলতে শংকৰদেৱৰ নাটকৰ ক্ষেত্ৰত নাটক শব্দটো প্ৰয়োগ কৰা নহয়। শংকৰদেৱৰ নাটকক টেকনিকেলি অংকীয়া নাট বুলি কোৱা হয় আৰু শংকৰদেৱৰ নাটকক কোৱা হয়। কিয় কোৱা এইটো বেলেগ কথা কিন্তু এইটো সৰ্বজনে গৃহী এইটো গ্ৰহণ কৰিছে যে শংকৰদেৱৰ নাট ভাওনাৰ নাম হ'ল অংকীয়া নাট ভাওনা। অংকীয়া নাট ভাওনা কিয় হ'ল সেই বিষয়ে মই নাজাওঁ কাৰণ সেইটো এটা অলপ দীঘলীয়া কথা, তেতিয়াহ'লে মোৰ ভাষণ অদৰকাৰীভাৱে দীঘলীয়া হৈ যাব। এতিয়া শংকৰদেৱৰ নাট ভাওনাৰ নাম হ'ল অংকীয়া নাট ভাওনা আৰু তেখেতে তেখেতৰ ভক্তসকলক তেখেতৰ আত্মীয়সকলক তেখেতৰ বন্ধুবৰ্গক কথা দিলে হ'ব বাৰু আপোনাসকলে কোৱা মতে মই সপ্ত বৈকুণ্ঠ পথ অংকন কৰি আপোনালোকক সেই বৈকুণ্ঠৰ চিত্ৰ ছবি দেখুৱাম। এতিয়া শংকৰদেৱে চিহ্নযাত্ৰা বুলি এখন ভাওনা প্ৰস্তুত কৰিলে আৰু সেই চিহ্নযাত্ৰা ভাওনাখন সপ্ত বৈকুণ্ঠ পথ পটভূমিত থৈ পেলাই সেই ভাওনাখন দেখুৱালে।